Hello guys, welcome to my YouTube channel. Date আজি 25 November, time হৈ গ'ল 9:33. Data ললো Julian Forders 249 লাভ profit চলি আছে। আৰু কি লওঁ চাই আছো দেখাই আছো। Julian Forders ট্ৰেড লোৱা মেইন কাৰণটো হৈ গ'ল এইটো ধুনীয়া আপসাইড গৈছে 50 এটা ৰাউন্ড লেভেল মই কৈছিলো আগতে ৰাউন্ড লেভেল এটা ৰেজিষ্টেন্স লেভেল হয় এই ৰাউন্ড লেভেলত মই চেল কৰিছিলো ইয়াতে এটকা ৰিস্ক লৈ চেল কৰিছিলো 2 টকা পালো 1:2 ঠিক আছে 1:2 আহিলে আৰু তেল ল'ম বুলি ভাবি আছো কি তেল ল'ম জানো চাই আছো ৱেইট কৰকচোন দেখাই আছো